নমস্কার, মই আচার্য শইকীয়া স্বাগতম জানাইছো এনিটাইম 24 দর্শকসকল। এতিয়া রাজ্যত ব্রহ্মপুত্রৰ জলস্তৰ বৃদ্ধি পাইছে। ব্রহ্মপুত্রৰ জলস্তৰ বৃদ্ধি হোৱাৰ বাবে মাজুলীৰ নিমাতী আৰু কমলাবাৰী ফেৰী সেৱা বন্ধ কৰি দিয়া হৈছে আৰু অচল হৈ পৰিছে। এতিয়া ফেৰী সেৱা কেৱল ইমানেই নহয়, কিছু সময়ৰ পিছত হয়তো অফলামুখৰ যি ফেৰী সেৱা, সেই ফেৰী সেৱাও বন্ধ কৰি দিয়া হ'ব। ভয়াৱহৰূপে বৃদ্ধি পাইছে ব্ৰহ্মপুত্ৰৰ জলস্তৰ আৰু তাৰ বাবে এতিয়া বন্ধ কৰি দিয়া হৈছে মাজুলীৰ নিমাতী আৰু কমলাবাৰী ফেৰী সেৱা। সবিশেষ মই এই মুহূৰ্ত লৈ আহিব বিচাৰিছোঁ এনিটাইম 24 দৰ্শকৰ বাবে। আমি জনাই আছোঁ এনিটাইম 24 দৰ্শকসকলক এক ব্ৰেকিং নিউজ, মাজুলীৰ ফেৰী সেৱা বন্ধ কৰি দিয়া হৈছে। নিমাতী কমলাবাৰী ফেৰী সেৱা বন্ধ কৰি দিয়া হৈছে যিহেতু বৃদ্ধি পাইছে ব্ৰহ্মপুত্ৰৰ জলস্তৰ। ব্ৰহ্মপুত্ৰৰ জলস্তৰ এতিয়া বৃদ্ধি পাইছে। জল পৰিবহণ বিভাগৰ ৰেম্প সোমাই পৰিছে পানীৰ তলত, পানীৰ তলত সোমাই পৰিছে জল পৰিবহণ বিভাগৰ ৰেম্প আৰু বন্ধ হ'ব পাৰে অকলামুখ ঘাটৰ ফেৰী সেৱা। নিমাতী কমলাবাৰী ফেৰী সেৱা ইতিমধ্যে বন্ধ হৈছে, হয়তো বন্ধ হ'ব পাৰে অকলামুখ ঘাটৰ ফেৰী সেৱাও বন্ধ হ'ব পাৰে। উফন্দি উঠিছে এতিয়া মহাবাহু ব্ৰহ্মপুত্ৰ, কাল ৰূপ ধাৰণ কৰিছে ব্ৰহ্মপুত্ৰ, যাৰ বাবে এতিয়া অচল হৈ পৰিছে ফেৰী সেৱা। এক ব্ৰেকিং নিউজ, বিগ ব্ৰেকিং এনিটাইম 24 দৰ্শকৰ বাবে লৈ আহিছোঁ। মাজুলীৰ এতিয়া ফেৰী সেৱা বন্ধ কৰি দিয়া হৈছে। নিমাতী কমলাবাৰীৰ ফেৰী সেৱা এতিয়া বন্ধ কৰি দিয়া হৈছে, কিয়নো বৃদ্ধি পাইছে ব্ৰহ্মপুত্ৰৰ জলস্তৰ আৰু জল পৰিবহণ বিভাগৰ ৰেম্প পানীৰ তলত সোমাই পৰিছে। যিসকল যাত্ৰী মাজুলীৰ ফেৰীৰে যাত্ৰা কৰে সেই যাত্ৰীসকলৰ বাবে এতিয়া দুখবৰ, কিয়নো এতিয়া বন্ধ কৰি দিয়া হৈছে মাজুলীৰ ফেৰী সেৱা। নিমাতী আৰু কমলাবাৰীৰ ফেৰী সেৱা বন্ধ কৰি দিয়া হৈছে, হয়তো ব্ৰহ্মপুত্ৰ উফন্দি অহাৰ ফলত হয়তো বন্ধ কৰি দিয়া হ'ব পাৰে অফলামুখ ঘাটৰ ফেৰী সেৱাও, যাৰ বাবে এতিয়া চিন্তিত হৈ পৰিছে যাত্ৰীসকল। যিসকল যাত্ৰী নিমাতীৰ পৰা কমলাবাৰীলৈ নাইবা কমলাবাৰীৰ পৰা নিমাতীলৈ যাত্ৰা কৰে সেই যাত্ৰা পথ এতিয়া বন্ধ কৰি দিয়া হৈছে, ফেৰী সেৱা বন্ধ কৰি দিয়া হৈছে। ভয়াৱহৰূপে বৃদ্ধি পাইছে ব্ৰহ্মপুত্ৰৰ জলস্তৰ, উফন্দি উঠিছে এতিয়া ব্ৰহ্মপুত্ৰ, জল পৰিবহণ বিভাগৰ ৰেম্প সোমাই পৰিছে পানীৰ তলত সোমাই পৰিছে, যাৰ বাবে এতিয়া অচল হৈ পৰিছে মাজুলীৰ নিমাতী আৰু কমলাবাৰীৰ ফেৰী সেৱা। হয়তো এই ধৰণে যদি অব্যাহত থাকে, এই ধৰণে যদি বৃদ্ধি পাই থাকে ব্ৰহ্মপুত্ৰৰ জলস্তৰ, তেতিয়া হয়তো বন্ধ কৰি দিয়া হ'ব পাৰে মাজুলীৰ অফলামুখ ঘাটৰ ফেৰী সেৱাও। নমস্কাৰ, মই আচার্য শইকীয়া স্বাগতম জানাইছোঁ এনিটাইম 24 দৰ্শকসকললৈ। এতিয়া ৰাজ্যত ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃদ্ধি পাইছে। ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃদ্ধি হোৱাৰ বাবে মাজুলীৰ নিমাতী আৰু কমলাবাৰীৰ ফেৰী সেৱা বন্ধ কৰি দিয়া হৈছে আৰু অচল হৈ পৰিছে। এতিয়া ফেৰী সেৱা কেৱল ইমানেই নহয়, কিছু সময়ৰ পিছত হয়তো অফলামুখৰ যি ফেৰী সেৱা, সেই ফেৰী সেৱাও বন্ধ কৰি দিয়া হ'ব। ভয়াৱহৰূপে বৃদ্ধি পাইছে ব্ৰহ্মপুত্ৰৰ জলস্তৰ আৰু তাৰ বাবে এতিয়া বন্ধ কৰি দিয়া হৈছে মাজুলীৰ নিমাতী আৰু কমলাবাৰী ফেৰী সেৱা। সবিশেষ মই এই মুহূৰ্ত লৈ আহিব বিচাৰিছোঁ এনিটাইম 24 দৰ্শকৰ বাবে। আমি জনাই আছোঁ এনিটাইম 24 দৰ্শকসকলক এক ব্ৰেকিং নিউজ, মাজুলীৰ ফেৰী সেৱা বন্ধ কৰি দিয়া হৈছে। নিমাতী কমলাবাৰী ফেৰী সেৱা বন্ধ কৰি দিয়া হৈছে যিহেতু বৃদ্ধি পাইছে ব্ৰহ্মপুত্ৰৰ জলস্তৰ। ব্ৰহ্মপুত্ৰৰ জলস্তৰ এতিয়া বৃদ্ধি পাইছে, জল পৰিবহণ বিভাগৰ ৰেম্প সোমাই পৰিছে পানীৰ তলত, পানীৰ তলত সোমাই পৰিছে জল পৰিবহণ বিভাগৰ ৰেম্প আৰু বন্ধ হ'ব পাৰে অকলামুখ ঘাটৰ ফেৰী সেৱা। নিমাতী কমলাবাৰী ফেৰী সেৱা ইতিমধ্যে বন্ধ হৈছে, হয়তো বন্ধ হ'ব পাৰে অকলামুখ ঘাটৰ ফেৰী সেৱাও বন্ধ হ'ব পাৰে। উফন্দি উঠিছে এতিয়া মহাবাহু ব্ৰহ্মপুত্ৰ, কাল ৰূপ ধাৰণ কৰিছে ব্ৰহ্মপুত্ৰ, যাৰ বাবে এতিয়া অচল হৈ পৰিছে ফেৰী সেৱা। এক ব্ৰেকিং নিউজ, বিগ ব্ৰেকিং এনিটাইম 24 দৰ্শকৰ বাবে লৈ আহিছোঁ। মাজুলীৰ এতিয়া ফেৰী সেৱা বন্ধ কৰি দিয়া হৈছে। নিমাতী কমলাবাৰীৰ ফেৰী সেৱা এতিয়া বন্ধ কৰি দিয়া হৈছে, কিয়নো বৃদ্ধি পাইছে ব্ৰহ্মপুত্ৰৰ জলস্তৰ আৰু জল পৰিবহণ বিভাগৰ ৰেম্প পানীৰ তলত সোমাই পৰিছে। যিসকল যাত্ৰী মাজুলীৰ ফেৰীৰে যাত্ৰা কৰে সেই যাত্ৰীসকলৰ বাবে এতিয়া দুখবৰ, কিয়নো এতিয়া বন্ধ কৰি দিয়া হৈছে মাজুলীৰ ফেৰী সেৱা। নিমাতী আৰু কমলাবাৰীৰ ফেৰী সেৱা বন্ধ কৰি দিয়া হৈছে, হয়তো ব্ৰহ্মপুত্ৰ উফন্দি অহাৰ ফলত হয়তো বন্ধ কৰি দিয়া হ'ব পাৰে অফলামুখ ঘাটৰ ফেৰী সেৱাও, যাৰ বাবে এতিয়া চিন্তিত হৈ পৰিছে যাত্ৰীসকল। যিসকল যাত্ৰী নিমাতীৰ পৰা কমলাবাৰীলৈ নাইবা কমলাবাৰীৰ পৰা নিমাতীলৈ যাত্ৰা কৰে সেই যাত্ৰা পথ এতিয়া বন্ধ কৰি দিয়া হৈছে, ফেৰী সেৱা বন্ধ কৰি দিয়া হৈছে। ভয়াৱহৰূপে বৃদ্ধি পাইছে ব্ৰহ্মপুত্ৰৰ জলস্তৰ, উফন্দি উঠিছে এতিয়া ব্ৰহ্মপুত্ৰ, জল পৰিবহণ বিভাগৰ ৰেম্প সোমাই পৰিছে পানীৰ তলত সোমাই পৰিছে, যাৰ বাবে এতিয়া অচল হৈ পৰিছে মাজুলীৰ নিমাতী আৰু কমলাবাৰীৰ ফেৰী সেৱা। হয়তো এই ধৰণে যদি অব্যাহত থাকে, এই ধৰণে যদি বৃদ্ধি পাই থাকে ব্ৰহ্মপুত্ৰৰ জলস্তৰ, তেতিয়া হয়তো বন্ধ কৰি দিয়া হ'ব পাৰে মাজুলীৰ অফলামুখ ঘাটৰ ফেৰী সেৱাও। নমস্কাৰ, মই আচার্য শইকীয়া স্বাগতম জানাইছোঁ এনিটাইম 24 দৰ্শকসকললৈ। এতিয়া ৰাজ্যত ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃদ্ধি পাইছে। ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃদ্ধি হোৱাৰ বাবে মাজুলীৰ নিমাতী আৰু কমলাবাৰীৰ ফেৰী সেৱা বন্ধ কৰি দিয়া হৈছে আৰু অচল হৈ পৰিছে। এতিয়া ফেৰী সেৱা কেৱল ইমানেই নহয়,
কিছু সময়ৰ পিছত হয়তো অফলা মুখৰ যে ফেৰি সেৱা সেই ফেৰি সেৱা বন্ধ কৰি দিয়া হ'ব ভয়াৱহৰূপে বৃদ্ধি পাইছে ব্ৰহ্মপুত্ৰৰ জলস্তৰ আৰু তাৰ বাবে এতিয়া বন্ধ কৰি দিয়া হৈছে মাজুলীৰ নিমাতী আৰু কমলাবাৰী ফেৰি সেৱা সবিশেষ মই মুহূৰ্ত লৈ আহিব বিচাৰিছোঁ এনিটাইম 24ৰ দৰ্শকৰ বাবে আমি জনাই আছোঁ এনিটাইম 24ৰ দৰ্শকসকলক এক ব্ৰেকিং নিউজ মাজুলীৰ ফেৰি সেৱা বন্ধ কৰি দিয়া হৈছে নিমাতী কমলাবাৰী ফেৰি সেৱা বন্ধ কৰি দিয়া হৈছে যিহেতু বৃদ্ধি পাইছে ব্ৰহ্মপুত্ৰৰ জলস্তৰ ব্ৰহ্মপুত্ৰৰ জলস্তৰ এতিয়া বৃদ্ধি পাইছে জল পৰিবহণ বিভাগৰ ৰেম্প সোমাই পৰিছে পানীৰ তলত সোমাই পৰিছে জল পৰিবহণ বিভাগৰ ৰেম্প আৰু বন্ধ হ'ব পাৰে অকলামুখ ঘাটৰ ফেৰি সেৱা নিমাতী কমলাবাৰী ফেৰি সেৱা ইতিমধ্যে বন্ধ হৈছে হয়তো বন্ধ হ'ব পাৰে অকলামুখ ঘাটৰ ফেৰি সেৱা বন্ধ হ'ব পাৰে উফন্দি উঠিছে এতিয়া মহাবাহু ব্ৰহ্মপুত্ৰ কাল ৰূপ ধাৰণ কৰিছে ব্ৰহ্মপুত্ৰ যাৰ বাবে এতিয়া অচল হৈ পৰিছে ফেৰি সেৱা এক ব্ৰেকিং নিউজ বিগ ব্ৰেকিং এনিটাইম 24 দৰ্শকৰ বাবে লৈ আহিছোঁ মাজুলীৰ এতিয়া ফেৰি সেৱা বন্ধ কৰি দিয়া হৈছে নিমাতী কমলাবাৰীৰ ফেৰি সেৱা এতিয়া বন্ধ কৰি দিয়া হৈছে কিয়নো বৃদ্ধি পাইছে ব্ৰহ্মপুত্ৰৰ জলস্তৰ আৰু জল পৰিবহণ বিভাগৰ ৰেম্প পানীৰ তলত সোমাই পৰিছে যিসকল যাত্ৰী মাজুলীৰ ফেৰীৰে যাত্ৰা কৰে সেই যাত্ৰীসকলৰ বাবে এতিয়া দুখবৰ কিয়নো এতিয়া বন্ধ কৰি দিয়া হৈছে মাজুলীৰ ফেৰি সেৱা নিমাতী আৰু কমলাবাৰীৰ ফেৰি সেৱা বন্ধ কৰি দিয়া হৈছে হয়তো ব্ৰহ্মপুত্ৰ উফন্দি অহাৰ ফলত হয়তো বন্ধ কৰি দিয়া হ'ব পাৰে অফলামুখ ঘাটৰ ফেৰি সেৱাও যাৰ বাবে এতিয়া চিন্তিত হৈ পৰিছে যাত্ৰীসকল যিসকল যাত্ৰী নিমাতীৰ পৰা কমলাবাৰীলৈ নাইবা কমলাবাৰীৰ পৰা নিমাতীলৈ যাত্ৰা কৰা সেই যাত্ৰা পথ এতিয়া বন্ধ কৰি দিয়া হৈছে ফেৰি সেৱা বন্ধ কৰি দিয়া হৈছে ভয়াৱহৰূপে বৃদ্ধি পাইছে ব্ৰহ্মপুত্ৰৰ জলস্তৰ উফন্দি উঠিছে এতিয়া ব্ৰহ্মপুত্ৰ জল পৰিবহণ বিভাগৰ ৰেম্প সোমাই পৰিছে পানীৰ তলত সোমাই পৰিছে যাৰ বাবে এতিয়া অচল হৈ পৰিছে মাজুলীৰ নিমাতী আৰু কমলাবাৰীৰ ফেৰি সেৱা হয়তো এইধৰণে যদি অব্যাহত থাকে এইধৰণে যদি বৃদ্ধি পাই থাকে ব্ৰহ্মপুত্ৰৰ জলস্তৰ তেতিয়া হয়তো বন্ধ কৰি দিয়া হ'ব পাৰে মাজুলীৰ অফলামুখ ঘাটৰ ফেৰি সেৱাও গৰমৰ দিন আপোনাৰো চুলিকোচাই হওক বা স্কিনখনেই হওক যতন লোৱাটো প্ৰয়োজনীয় নহয় জানো লগতে হাত ভৰিৰ যতনো খুবেই প্ৰয়োজনীয় পিছে সমস্যাৰ কথা ক'বলৈ গ'লে শেষ নকত কিয়নো তাতোতকৈ ডাঙৰ সমস্যাটো হ'ল মেদবহুলতা ওজন বৃদ্ধি পিছে এই আটাইবোৰৰ সমাধান এতিয়া আপোনাৰ একেবাৰে নিচেই কাষত আপোনাৰ কাষত ভেলিচিমোবিছ য'ত থাকিব শ্লিমিং বিউটি ডাৰ্মেট লেজাৰ পিলিং ট্ৰিটমেণ্টকে আদি কৰি ভিন্ন ফেচিলিটিজ আপোনাৰ বাবে ইমাহে আউট ষ্টেচনৰ পৰাও আহে এস্থেটিক বিশেষজ্ঞসকল খুব কম খৰচতে লাভ কৰক আপুনি ভুগি থকা সমস্যাৰ সকলোখিনি সুবিধা গতিকে দেৰি কিহৰ আজিয়ে যোগাযোগ কৰক 9395305278 অথবা 8638403507 নম্বৰত গতিকে আজিয়ে ভিজিট কৰক গুৱাহাটী মহানগৰী ছুপাৰ মাৰ্কেট বাছষ্টপৰ নিচেই কাষত ইউনিক ভেনিউ ফিফ্থ ফ্ল'ৰ অপজিট আসাম ষ্টেট ফায়াৰ ছাৰ্ভিচ জিএছ ৰোড গুৱাহাটী